হেল্ল' কোন? মই ভালকৈ ধৰিব পৰা নাই। মই প্ৰিয়াই কৈ আছোঁ। প্ৰিয়া, তুমি আজি ইমান বছৰৰ মূৰত ফোন কৰিলা যে। ফোন কৰাৰ বাবে বেয়া পালা নেকি? নাই নাই, বেয়া কওঁ কিয় পাম, কোৱা। মই গাঁৱলৈ আহিছোঁ, গধূলি এবাৰ লগ কৰিব পাৰিবা? কি লগ কৰিব লাগে? কিবা কথা আছিল নেকি? তোমাৰ কিবা প্ৰব্লেম হ'ব নেকি? নাই, নহয় দিয়া, ক'ত লগ কৰিব লাগে কোৱা। ঠাইৰ নাম নকওঁ, তুমি জানাই। আবেলি 4 বজাত আহিবা। প্ৰিয়া, নীল আহা, বহা। বহিবলৈ দিছা যিহেতু কিবা ডাঙৰ কথাই হ'ব নিশ্চয়। আগতে বহি লোৱাচোন। প্ৰিয়া, মোক ইয়ালৈ মাতি মনে মনে বহি থাকিলা যে, কোৱা কিবা। অঁ নীল, তোমাৰ বাৰু সেই আগৰ কথাবোৰ মনত নপৰেনে? সেইবোৰ কথা এতিয়া আকৌ কিয়? যদি এইবোৰ ক'বলৈ মাতিছা মই যাওঁ। আৰে শুনাচোন, এনেকৈ যদি গুচি যোৱা সঁচাকৈ কিন্তু বহুত বেয়া পাম। বহিব দিছোঁ নহয়, বহা। কোৱা কি ক'বা? ক'লোৱেইচোন। মনত কিয় নপৰিব, সকলোবোৰ কথাই মনত আছে। কি কি মনত আছে কোৱাচোন। নালাগে দিয়া, সেইবোৰ কথা মনতে লুকাই থাকক। কিয়, ক'ব নিবিচাৰা নেকি? নহয় অ', সেইবোৰ বাদ দিয়া, তোমাৰ খবৰ কোৱা। ভাল বুলিনো কেনেকৈ কওঁ, মনে বিচৰা সকলোবোৰ বস্তু মোৰ পৰা আঁতৰি যাবলৈ ধৰিছে। বাৰু তোমাৰ কোৱা, কি খবৰ? মোৰ খবৰ? আমি বৰ ডেকা ল'ৰা, কেতিয়াও কাকো খবৰ ভাল বুলি কৈয়ে পোৱা নাই। আছোঁ দিয়া। কিয়? কি কিয়, জীৱনটো কেনেকৈ চলিছে মইহে জানো। ঘৰত দেউতাৰ বেমাৰ, হাতত কাম এটা নাই, আৰু ঘৰতে কিবা এটা কৰিবলৈ ল'লে মানুহবিলাকৰ হিংসা, জীয়াই জীয়াই আছোঁ সেয়ে বহুত। সেইটো অৱশ্যে হয়, আজিকালি ইমান অনলাইন জবৰ অফাৰ চলি আছে, তাতে এপ্লাই নকৰা কিয়? তাকেই, কিবা এটা কৰিব লাগিব। অঁ, তাৰপিছত বিয়াখন পাতা। বিয়া? মোৰ বিয়া পাতিবলৈ আৰু 2টা জনম লাগিব। মোৰ নিচিনা ডাল বেকাৰ এটাক কোনে ছোৱালী দিব? কিয় নিদিব, তুমিতো ভাল ল'ৰা, আৰু কোনেও নিদিলে মইতো আছোঁৱেই। তুমি হৈছে আৰু। অঁ কিয়, মোক বিয়া নকৰোৱা মানে? মই দেখিবলৈ বেয়া নে মই কাম কৰিবই নাজানো? চাগে আন কোনোবা পচন্দ আছে। নাই নাই, পচন্দ কোনো নহয়, ঘৰত মাহঁতে ছোৱালী চোৱাৰ কথা ভাবিছিলে, মই ডাইৰেক্ট স্পষ্ট কৰি দিছোঁ, প্ৰথমতে চাকৰি তাৰপিছতহে বিয়া। ঠিকেই ভাবিছে। প্ৰিয়া, কি হ'ল, আকৌ মনে মনে ৰলা যে? তোমাক এনেকৈ লগ পাই মোৰ পুৰণা স্মৃতিবোৰ জাগ্ৰত হৈ উঠিছে। তোমাক যেতিয়া মই ভাল পাই আছিলোঁ তেতিয়া তুমি কিমান লাজ কৰি আছিলা, আৰু এতিয়াও বিশেষ সলনি হোৱা নাই। হয় নেকি? সেই সময়ত যেতিয়া তোমাক চাবলৈ গৈছিলোঁ। হ'ব হ'ব, তুমিনো মোক কেতিয়া চাবলৈ গৈছিলা? কিবা কাম থাকিলেহে আমাৰ গাঁৱৰ ফালে আহিছিলা, মইহে টিউচন যোৱাৰ চলেৰে তোমাক সদায় চাবলৈ গৈছিলোঁ, তাতো তুমি মোক গুৰুত্বই দিয়া নাছিলা, আৰু লগৰ ল'ৰাবোৰৰ লগত যিহে কেৰম খেলৰ আড্ডা। মানে কি, মই তোমালৈ চোৱাই নাছিলোঁ, তেনেকৈ হ'লেও তোমালৈ বেকাকৈ চাইছিলোঁৱেই। আচলতে সেইবোৰ দিনেই আমাৰ জীৱনৰ সোণালী দিন আছিল। আৰু তোমাৰ যে এজন লগৰ ল'ৰা আছিল, কি নাম আছিল তাৰ? হিৰক। সি মোৰ কাৰণে এদিন চকলেট দি পঠাইছিল নহয়, আৰু তুমিতো সেই চকলেটটো আধা ৰাস্তাতে খাই পেলাইছিলা। সেইটো মোৰ প্লেন নহয়, মোৰ লগৰ যে জিতেন তাৰহে প্লেন আছিল। আৰু বহুত আছে তেনেকুৱা মোৰ লগৰ যি তোমাৰ বাবে পাগল আছিল। সেই দিনবোৰ কেনেকৈ সলনি হৈ গ'ল ন, সেই বিহু ফাংচনখনে আমাৰ কাৰণে কাল হৈ আহিল। সেইদিনা যদি দেউতাৰ এক্সিডেণ্টটো নহ'লেহেঁতেন আজি হয়তো। সেই এক্সিডেণ্টটো নহ'লে হয়তো তোমাক মই আজি হেৰুৱাব লগা নহ'লহেঁতেন। কিয়?
দেউতাৰ মৃত্যুৰ পিছত যেতিয়া আমি ইয়াৰ পৰা গুচি গলো তেতিয়াওতো আমাৰ ৰিলেচনশ্বিপটো চলি আছিল আছিল কিন্তু তুমি ইয়াৰ পৰা গৈ চিনু নামৰ ল'ৰাজনৰ প্ৰেমত পৰিলা তেতিয়াৰ পৰাহে মই অকলহৰীয়া হৈ ৰ'লো হ'ব মিছা কথা এইবোৰ মই চিনুক ভাল পোৱা বুলি তুমি মিছাতে সন্দেহ কৰি মোক এৰিছিলা নাজানো তেতিয়া সেইখিনি সময়ত মোৰ কি হৈছিল যেতিয়া জিতেনে তোমালোকৰ ঘৰৰ ফালে ফুৰিবলৈ গৈছিল তেতিয়া চিনুৱে তাক লগ ধৰি সকলোবোৰ কৈছিল আৰু সেইবাবে ময়ো বাৰু বাদ দিয়া সেইবোৰ এতিয়া কি কৰিবা সেইটো কোৱা কি কৰিম মানে তুমি মোক আকৌ ভাল পাব পাৰিবা কি কি কৈছা এইবোৰ নীল মই তোমাক এতিয়াও আগৰ নিচিনাকৈ ভাল পাওঁ ময়ো তোমাক ভাল পাই আছোঁ প্ৰিয়া কিন্তু মই তোমাক এতিয়া নিচল কৰিব নোৱাৰিম উপায় নাই জীৱনটোৱে যে এনেকৈ সলনি হৈ গ'ল নীল মোক ক্ষমা কৰি দিবা প্ৰিয়া এতিয়াও মই তোমাক ভাল পাওঁ আগতেও পাইছিলোঁ পিছলৈ কি হয় নাজানো কিন্তু তোমাৰ স্মৃতিবোৰ মোৰ হৃদয়ত সদায় ৰৈ থাকিব মই বুজি পাইছোঁ একো নহয় দিয়া ব'লা এতিয়া ঘৰলৈ নোযোৱা আরে বাপরে ইমান দেরি হয়ে গেল বোলা বোলা আজি মই বুঝিলো ভাল পোৱা বুলি কলে অকল মিলন নহয় কিছুমান ভাল পোৱা স্মৃতি হৈও ৰৈ যায় আঁতৰত থাকিলেও সদায় মোৰ কাষতে থাকা তুমি শূন্য মোৰ জীৱনৰ এক আশা মাথো তুমি